বৰষুণৰ দিনবোৰ সোঁৱৰি মনত পেলাওঁ তোমাক আৰু এৰি থাকোঁ এটাৰ পিছত এটা মান অভিমান। শুনা না, সেইদিনৰ বৰষুণ জাকৰ কথা মনত আছেনে তোমাৰ? আৰু যে কাষতে থকা সৰু দোকানখন, য'ত তোমাৰ উপস্থিতিত নীৰৱে বাজি আছিল আৰু কোৱা নোকোৱাৰ অজুহাতত কথাবোৰ নোকোৱাকৈ ৰৈ গৈছিল সেইদিনা। বৰষুণ জাকে ধুৱাই নিয়া আৱেগবোৰত মাতাল হৈ দুই বিলীন হৈছিলোঁ এক গভীৰতাৰ মাজত আৰু বিচাৰিছিলোঁ এখন অৰ্ধ আকাশৰ ঠিকনা। এৰা সময়বোৰ এনেদৰে অনুভৱত পাৰ হৈ গৈছিল ক্ৰমান্বয়ে, তুমি মোৰ হৈ আৰু মই তোমাৰ। এতিয়া যেন তুমি লগা শব্দবোৰ অৰ্থহীন, ছন্দ নিমিলা এটা নুবুজা কবিতা। নাজানো শেৱালি ফুলে বা নুফুলে, তথাপিও কিন্তু বৰষুণৰ দিনবোৰত তোমাক মনত পেলাম। সময়বোৰে বৰকৈ আমনি কৰে। সেই যে কিনকিনীয়া বৰষুণ জাকত তিতি নদীৰ দাঁতিত বহি নাওখনৰ অপেক্ষাত ৰৈ থকা ছোৱালীজনী আজিও মনত পৰে জানা, কাৰণ সেই নদীতেই হেৰাইছিল মোৰ প্ৰেমৰ ঠিকনা। আৰু তেতিয়াই কোনোবা কোনৰ পৰা ভাহি আহিছিল, বিচাৰিছো কাষৰতে সদায় তোমাৰ হলাহি কি বুকুৰ আপোন নকওঁ আৰু। কিন্তু কথাবোৰ কোৱাই নহল তোমাক, নোকোৱাকৈ ৰৈ গল নিথৰ হিয়াৰ নিভাঁজ কোণত। সেয়ে বৰষুণৰ দিনবোৰত তোমাক মনত পেলাম। বৰষুণ এজাক নামিছে আজি টোপাল টোপাল কৰি, দুচকুৱে বিচাৰে তোমাৰ কাষত আজি।